কচ মাছৰ পালেং বিলাহীৰ আঞ্জা মানে ইমানেই ইয়াৰ পানীখিনি সোৱাদ হৈছে আপোনালোকে ভাবিব নোৱাৰে। মই মাৰি চাইছোঁ, কি মজা লাগিছে খাই, মানে সঁচাকৈ ক'ব লাগিব। কচ মাছটো দেখিছে নাই? ইয়াৰ কচ মাছৰ মানে ক'বলৈ গ'লে টেষ্টটো উঠে যেতিয়া ইয়াক মানে এটা তৈয়াৰ কৰা হয় সুস্বাদ্যলৈ, যেনে একদম পালেং আৰু বিলাহী দি দিয়া হৈছে লগত। ইয়াৰ মানে যোনটো সাংঘাতিক টেষ্ট। কচ মাছ এনেও ফ্ৰাই কৰিব নোৱাৰি, কচ মাছ ফ্ৰাই কৰিলে লিকটীয়া হৈ যায়, পাৰি, কিন্তু ফ্ৰাই কৰিলে খাবলৈ বেয়া। পৰাপক্ষত কচ মাছ মানে মানুহে খাব লাগে, জোল খাব লাগে। ইমান ধুনীয়া লাগিছে নহয় ইয়াৰ লগত পালেঙৰ পাত কেইখিলা, সঁচাকৈ ক'ব লাগিব মানে আমেজিং, মানে খুব ভাল লাগিছে। মানে কচ মাছৰ পিচটোহে কি ধুনীয়া লাগিছে, মানে ক'বলৈ ভাষা নাই। মানে মই জোলটো মানে বহুত টেষ্ট পাইছোঁ, ক'ব লাগিব মানে এটা টেষ্ট, মানে যিটো টেষ্ট উঠিছে। আপোনালোকেও কেতিয়াবা খাব কচ মাছ এটা মানে জোল বনাই পালেঙৰ লগত, বিলাহী আদা অকণমান ধুনীয়াকৈ দি, সেইটোৱে কথা। জুতি বুদ্ধিৰে যিটো বস্তু খোৱা হয় তাক সঁচাকৈ সুস্বাদ্য পোৱা যায়। মানে চব বস্তুৰ লগত চব নিমিলে আপোনাৰ। কচ মাছৰ লগত যেনেকৈ পালেং শাকটো, খুতুৰা শাকটো বা ইয়াক ৰন্ধাৰ যি ব্যঞ্জন প্ৰণালী, সেই ব্যঞ্জন প্ৰণালীটো জানিব লাগিব। ভেৰি টেষ্টি, ভাল লাগিছে, বহুত ভাল লাগিছে। এটা মানে টেষ্ট উঠিছে। লগত ভোট জলকীয়া নিমখ অকণমান লগাই লৈছোঁ, বাহ। এজনে খাই আছে, দেখিছে নাই? একদম ধুনীয়া এটা টেষ্ট উঠিছে। এই টেষ্টটো ক'ব লাগিব সঁচাকৈ এক মানে খুব সুন্দৰ টেষ্টৰ মজাটোৱে বেলেগ মানে। চ' ফ্ৰেণ্ডছ, বাই বাই। আপোনালোকক এটা ব্যঞ্জন দেখালোঁ।